নমস্কাৰ দীপিকা কিচেন এণ্ড ব্লগছৰ আন এটি ৰেচিপি ভিডিঅ'লৈকে আপোনালোকক আটাইকে আদৰণি জনাইছোঁ। আজি আপোনালোকৰ বাবে দৰণ শাকৰ এটি খুবেই সোৱাদ লগা ৰেচিপি লৈ আহিলোঁ। আশা কৰোঁ আপোনালোকে ৰেচিপিটো চাই ভাল পাব আৰু যদি ভাল পায় তেতিয়াহ'লে ভিডিঅ'টোত লাইক, কমেণ্ট, শ্বেয়াৰ আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি অন কৰি ৰাখিবলৈ একেবাৰে নাপাহৰিব আৰু ভিডিঅ'টো যদি আপোনালোকৰ ভাল লাগিছে তেতিয়াহ'লে ভিডিঅ'টো আপোনালোকৰ বন্ধু-বান্ধৱীৰ সৈতে শ্বেয়াৰ কৰি দিব। তেন্তে আহকচোন ৰেচিপিটোৰ মাজলৈ আগবাঢ়ো। শাকৰ ৰেচিপিৰ বাবে দৰণ শাকখিনি ভালকৈ ধুই কাটি ল'ব। আনফালে কেৰাহী এটা গৰম কৰি তাত সৰিয়হৰ তেল দি সোৱাদমতে নিমখ হালধি দি মাছৰ মূৰখিনি ভাজি ল'ব। মাছ নিদিয়াকৈও আপোনালোকে এই ৰেচিপিটো বনাব পাৰিব। পিছে মাছ দিলে খাবলৈ খুবেই সোৱাদ লগা হয়। দুইটা পিঠি ইলুটি শিলুটি কৰি ৰঙচুৱাকৈ মূৰকেইটা ভাজি ল'ব। মূৰকেইটা এতিয়া এটা বাটিত উলিয়াই ৰাখিব। সেই কেৰাহীটোতে কেঁচা জলকীয়া দুটা বা তিনিটা দি দিব আৰু কাটি লোৱা দৰণ শাকখিনি দি সোৱাদমতে নিমখ দি দিব। তাৰপিছত ভালকৈ মিহলাই ল'ব। শাকখিনি যেতিয়া অলপ কোমল হৈ আহিব তেতিয়া তাত খোৱা ছ'ডা অলপমান দি দিব। তাৰপিছত ভাজি ৰখা মাছৰ মূৰটো দি দিব আৰু অলপ পিঠাগুড়ি পানীৰ সৈতে গুলি দি দিব লাগিব। তাৰপিছত ভালকৈ মিহলাই জলখন উতলাব লাগিব। ভালকৈ উতলি জলখন যেতিয়া ঘন হৈ আহিব তেতিয়া গেছৰ জুই নুমুৱাই থ'ব। এয়া দৰণ শাকৰ টেষ্টি ৰেচিপি ৰেডি। যদি ৰেচিপিটো ভাল লাগিছে লাইক, কমেণ্ট, শ্বেয়াৰ আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। পুনৰ উপস্থিত হ'ম। আজিলৈ আহিলোঁ। ধন্যবাদ।